Hello everyone, welcome to CareerClass. We are here with another episode jot apnaloke amar discussions more students hokole jikhomo doubts teoloke loi ahe ar he doubts bilak moi kenedore teolokok solution eta dibo paru tar bikhoye ami alochona korim. Aji amar logot ase Mr. Purno. He has been continuously writing answers and recently আজি তেওঁ এটা মোক answer পঠাইছে which is of 10 marks আৰু এই এনসাৰটো ফ্ৰেম কৰোঁতে তেওঁৰ কিছুমান অসুবিধা হৈছিলে let us know what his difficulties তেওঁ কি ধৰণৰ mental challenges তেওঁ face কৰিছিলে while framing this answer. So Purno, you can let me know আপোনাৰ কি problem হৈছিলে while you were trying to frame this answer. Yes, ma'am. Like first of my rough ke likhi loisilo, then I mentioned all the points or explain korislo mind ot rakhi pelai je how and why. Mane hetu hole keneke mane proteto argument opor moi reason disilo. Then jeta neki answer to likhibo loisilo ei copy kono UPSC paper kono. Then moi saiso je moi jekhini points likhim moi jodi hekhini 10 marks question likho etu like 3 page to etu cross hoy jabo. So mane mo problem tol je moi short kori dilo. Short korte moi কি খেলে মেলি কৰি পেলালো হেতু প্ৰবলেম আৰু আপোনাক মই ইভালুৱেট কৰি পেলাই দিউতেও সাগে মই কৈছিলো যে এইটা আপোনাৰ মানে হাফ বেক নিচিনা লাগিছে ৰাইট সো নাও ইউ হেভ কাম কে এটো ঠিক কেনে কৰো মই ঠিক কেনে কৰিব ৰাইট সো কামিং টু দ্য কোৱেশ্চন the question is critically examine the economic political implications of providing freebies by political parties আপনার কিমান টাইম লাগিলে এটো আনসার লিখুতে ম্যাম অ্যাপ্রক্সিমেটলি মোৰ টাইম ক্রস হৈ যায় মানে 10 minutes to 11 minutes লাগিছে ওকে প্ৰথম অৱস্থাত 10 মিনিট লাগাটো ক্ৰাইম নহয় এটো হবই ইভেন্টুৱেলি when you practice সেইকাৰণ ডেইলি ৰাইটিংটো ইম্পৰ্টেণ্ট হয় আমি কি কৰোঁ আমি এনসাৰটো প্ৰিলিমছ ক্লিয়াৰ কৰি লওঁ তাৰপিছত মেইনছ টেষ্ট সিৰিজ লৈ লওঁ তাৰপিছত আমি ভাবোঁ যে এই স্কিলটো ডেভেলপ হ'ব বাট ইট ইজ আ স্কিল উইচ ইউ হেভ টু ডেভেলপ এভৰি ডে অলপকৈ আপোনালোকে ইম্প্ৰুভ হ'ব চ' আজি যদি 10 মিনিটছ লাগি আছে ইউ উইল চি yourself how your processing will increase brain or processing to kiman increase hobo over the time after 1 month I can guarantee the way you have been writing answers eneke jodi apni maintain kori thake within 1 month or 2 months maximum apnar ei pace to ahi jabo thik ase now coming to the introduction. In 2022, RBI defined freebies as a public welfare measure provided free of charge. It is different from broader goods like health and education. Intro to the problem ase. Keneke problem ase? এইটো বস্তু বেছিকে লিখিলো it is different from broader goods and maybe that. মানে আপুনি ডিফাইন কৰিছে freebies. আপোনাক ডিফাইন কৰিবলৈ সুধিছিলে জানো? It is assumed আমি already জানিব লাগিব assumption কি লোৱা হৈছে. Okay. Question to assumption লৈছে যে আপুনি freebies মানে জানে. তাৰ পিছৰ কথাহে সুধিছে. যে ইয়াৰ ইকনমিক আৰু পলিটিকেল ইমপ্লিকেশন কি হ'ব পাৰে ইয়াত আপুনি এনি ওয়েষ্ট কৰি দিলে টাইম তাহলে লাইক বস্তুলা যেনেকৈ কয় ক্ৰিটিক্যালি এক্সামিন বা হোৱাট আৰ দা প্ৰভিজনস তেতিয়া কি হেতু লিখিব না লাগে নেকি লাইক সাপোজ প্ৰিভিয়াস টু কি হয় ডিফাইন্ড বাই আৰবিএম মই হে ইন্ট্ৰোটো দিব না লাগিব নে আপুনি কি কৰিব লাগিব ইয়াত ক্ৰিটিক্যালি এক্সামিন বুলি কৈছে তাৰমানে ইট ইজ আন্ডাৰস্টুড দ্যাট ইউ নো হোৱাট ইজ ফ্ৰীবিজ এতিয়া এক্সামিন কৰিব কৈছে যেনেকৈ ডক্টৰে এক্সামিন কৰে ৰাইট আপুনি যদি ডক্টৰৰ ওচৰলৈ যায় হি উইল এক্সামিন উইথ হিজ ষ্টেথোস্কোপ ইউ উইল ৰান এ নাম্বাৰ অফ টেষ্ট এণ্ড আইডেণ্টিফাই ক'ত প্ৰব্লেমটো আছে ৰাইট আৰু তাৰপিছত তেওঁ এটা প্ৰেছক্ৰিপশ্যন দিব মানে হোৱাট হি ইজ ডুইং ইজ এক্সামিনিং আপোনাক এক্সামিন কৰিব কৈছে যে ফ্ৰীবিজৰ প্ৰব্লেম ক'ত আছে ইয়াত ইকনমিক আৰু পলিটিকেল এংগেলৰ পৰা ফ্ৰীবিজৰ প্ৰব্লেমটো কি সেইটোহে সুধিছে ফ্ৰীবিজ কি সুধিছে জানো so you have wasted your time in defining freebies তেতিয়ালে এটা কথা সুধিছো হা এনে ইউপিএসসি টপাৰ নোটস বিলাক যেটা চাও হা তাত চোন হিতে চোন বস্তুবিলাক ইন্ট্ৰো এটা দি দে এট লিষ্ট ওয়ান কনটেক্সট বিল্ড কৰে ইফ ইট ইজ যদি আপোনাৰ ওচৰত টাইম আছে ফৰ এ 10 মাৰ্কাৰ আপুনি যেটো কলে আপোনাৰ টাইম এনেও নাই আপুনি সিধাই ক'ব লাগিব যে ফ্ৰীবিজ which are মানে ইলেকশন ম্যানিফেস্টোত বহুত পলিটিক্যাল পাৰ্টিজ ইয়াত স্পেসিফিক্যালি মেনশন কৰিছে গভৰ্নমেন্ট বুলি কোৱা নাই পলিটিক্যাল পাৰ্টিজৰ কথা কৈছে সেইকাৰণে পলিটিক্যাল পাৰ্টিজ কোন হয় সবে হয় যি ইলেকশন ৰান কৰে
হয়নে ইলেকশ্যনত যোগদান দিয়ে চ' তাহাঁতে কি কৰে ইলেকশ্যন মেনিফেষ্টোতে বহুতে ফ্ৰীবিজ মানে ক্লেইম কৰি দিয়ে যে আমি আহিলে অমুকটো দিম আজি যদি এক্সাম্পল আৰু অৰুণোদয় স্কিম আছে যদি 1250 ৰুপিজ পাৰ মান্থ পাই আছে আমি আহিলে 2000 কৰি দিম ৰাইট we will waive off all your loans that is a freebie again হয়নে তাৰমানে মই ইন্ট্ৰডাকশ্যন এনেকুৱা দিব লাগিব না ফ্ৰীবিজ আৰ গুডছ বা মেজাৰ্ছ প্ৰভাইডেড বাই দ্য পলিটিকেল পাৰ্টিজ promised by political parties like shortly কৰিব পাৰে যে some kind of income waiving of loans মানে which could have some economic and political implications তাৰপিছত আপুনি examine কৰিব ঠিক আছে right so আপুনি critically examine arguments in favor বুলি লিখিছে in favor বুলি লিখাতকে how it affects the economic and political scenario but how it affects the economic and political status মেম যেটা নেকি ক্রিটিক্যাল এক্সামিন বুলি কয় হা লাইক pros and cons both side লিখিব লাগে না critically মানে আপুনি হল কথাটো অকল এটা এংগল দি চাব নোৱাৰে মানে চাব নোৱাৰে বুলি নহয় ইট ইজ assume যে আপুনি কি ভাল হৈছে কি বেয়া হৈছে ৰাইট এইখিনি চাব আৰু যিখিনি বেয়া হৈছে তাৰ কাৰণে কিবা উপায় দিব আপুনি বা যিখিনি ভাল হৈছে সেইখিনি একনলেজ কৰিব বুজি পাইছে চ' এনেকুৱা ইয়াত ক্ৰিটিকেলি এক্সামিন বুলি কওঁতে আপুনি ক'ব যে কেনেকুৱা ধৰণৰ ইকনমিক আৰু পলিটিকেল চেলেঞ্জেছ থাকিব পাৰে ইয়াৰ পৰা ৰেডাৰ দেন ইয়াত আপুনি যিটো কৈছে আৰ্গুমেণ্টছ ইন ফেভাৰ ৰাইট ইয়াত ফেচিলিটেটছ গ্ৰোথ ইনক্ৰিজেছ প্ৰডাক্টিভিটি ইন পপুলেশ্যন এইটোৱে চেল্ফ এক্সপ্লেনেটৰী নহয় যেনেকুৱা নেকি মিড ডে মিল স্কিম পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম চ' আপুনি ক'ব পাৰে ইট ফেচিলিটেটছ গ্ৰোথ লাইক MSP আপুনি জাষ্ট এনেকৈ এটা এৰ' মাৰ্ক দি পেলাই MSP ফৰ ফাৰ্মাৰ্ছ মই সেইখিনি লিখিছোঁ এনেকৈ দি পেলাই তাৰপিছত আপুনি এৰ' দি পেলাই এইবিলাক সেইকাৰণে এৰ' দি পেলাই ইউজ কৰি এনচাৰটো লিখিব লাগিব চ' দেট ইটোৰ পিছত সিটো আপুনি গোটেই পেৰাগ্ৰাফ ৱাইজ যদি লিখি থাকে বহুত টাইম গুচি যাব উইচ ইউ আৰ কমপ্লেইনিং কি টাইম নাই মেম মাৰ্কৰ কাৰণে কি কৰোঁ হয়নে চ' MSP ফৰ ফাৰ্মাৰ্ছ কি কৰে এইটো এটা ছিকিউৰিটি নেট প্ৰভাইড কৰেনে যে against what fluctuation of prices হয়নে so farmers are assured of income হয়নে নহয় which again facilitates growth হয়নে how আপুনি যদি how why যদি explain নকৰে আপুনি যেটো ইয়াত কৰিছে যেটো facilitates growth increase productivity in population I don't get any head or tail out of it কি কথা বুজাব খুজিছে তাৰমানে মই ৰাফকে লিখোতেনে ইয়াত মই এক্সাম্পলছো দিছিলোঁ লাইক স্কিমছ লাইক মিড ডে মিল পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম মই তেনেকুৱা লিখি দিছিলোঁ চ' সেইটো এৰ' দিব তাৰপিছত ইমপ্লিকেশ্যন কি হয় এৰ' দিব সেনেকৈ আপুনি লিখিব পাৰে সেই ইউজ অফ ফ্ল' চাৰ্ট বুলি কয় যে আজি ফ্ল' চাৰ্টটো আপোনাক হেল্প কৰে আৰ্গুমেণ্টটো ষ্ট্ৰং কৰিবলৈ চাউণ্ড কৰিবলৈ আপোনাকতো মই কৈয়ে আছোঁ আল্টিমেটলি হোৱাট ইউ আৰ ডুইং ইউ আৰ গিভিং ইউৰ আৰ্গুমেণ্টছ ৰাইট চ' সেইটোক চাউণ্ড কৰিব লাগিব বি ইট এ 10 মাৰ্কাৰ অৰ এ 20 মাৰ্কাৰ 20 মাৰ্কাৰত অকণমান ৱৰ্ডছ আপোনাৰ আৰু অকণমান যেনেকৈ আপোনাৰ ফাণ্ডছ বেছি থকা নিচিনাকৈ ৱৰ্ডছৰ অকণমান এভেইলেবিলিটি বেছিকৈ ইউজ কৰিব পাৰিব বাট নাও ইউ হেভ কনষ্ট্ৰেইণ্টছ ইউ কেন ইউজ লিমিটেড ৱৰ্ডছ চ' ইউজ দ্য হেল্প অফ এৰ'জ ফ্ল' চাৰ্টছ অৰ ডায়েগ্ৰামছ কম ৱৰ্ডছত মেক্সিমাম ৰিপ্ৰেজেণ্টেশ্যন এক্সপ্ৰেশ্যন ঠিক আছে addresses gender inequality creates employment for women how মেম যেনেকুৱা নেকি বিহাৰ এণ্ড তামিলনাডু ষ্টেটছত যেনেকুৱা নেকি চুইং মেচিন দি আছে দেন উমেন বিলাকে সেইবিলাক লৈ পেলাই নিজৰ লাইক এমপ্লয়মেণ্ট জেনেৰেট কৰি আছে তো সেই বস্তু মই এক্সাম্পল দিওঁতে ইয়াত লিখিছোঁ কিন্তু তামিলনাডু ইয়াত আপুনি দিব পাৰে এড্ৰেছেছ জেণ্ডাৰ ইনইকুৱালিটিতকৈ আৰু কিহৰ কোনটো এইটো বস্তু কিহত কৈ আছে ইকনমিক ছাইডত কৈ আছে ন ইকনমিক কোনটো এছপেক্টত কৈছে ছ'চিয়েল এছপেক্টত কোৱা নাই সোধা নাই কিন্তু কুৱেশ্যনটো
অকল ইকনমিক আৰু পলিটিকেল ইমপ্লিকেশ্যনছে সুধিছে কুৱেশ্যনটো সেইকাৰণে মই কওঁ যে বহুত বেছি ভালকৈ পঢ়িব আণ্ডাৰলাইন কৰিব চ' ডেট ইউ আইডেণ্টিফাই হোৱাট হেজ বিন আস্কড মেক্সিমামৰ প্ৰব্লেম এইটো হয় যে কুৱেশ্যনটো আণ্ডাৰষ্টেণ্ড নকৰে লিখি থৈ আহে এণ্ড দেন ওৱান মানে পণ্ডাৰ্ছ কিয় মাৰ্কছ নাপালোঁ আচ্ছা এইটো ইকনমিকে হ'ব ইকনমিক ছাইডত আপুনি আকৌ লিখিব পাৰে যে হেৰি এমপ্লয়মেণ্ট অপৰচুনিটিজ ফৰ উইমেন বুলি লিখি এনেকৈ এৰো দিলে আপুনি যিটো এক্সাম্পল দিলে অমুক য়োজনা তাৰ আগেইনষ্টত উইমেনে যে চুইং মেচিনছ পাইছে চ' সেইটো ধুনীয়াকৈ আপুনি এৰো মাৰ্কেদি বুজাই দিব পাৰিলে অ'কে ৰাইট তাৰপিছত আপুনি লিখিছে হেল্পছ লেছাৰ ডেভেলপড ষ্টেটছ বাই প্ৰভাইডিং ছাবচিডিজ ফৰ দেৰ আপলিফ্টমেণ্ট ৱেগ বুজি পাইছেনে আপলিফ্টমেণ্ট ইজ এ ৱেগ ৱৰ্ড you have to write general statements, generally accepted statements. কিন্তু কি ধৰণৰ upliftment? Lesser developed states or subsidies? উৰিষ্যা বিহাৰত যেটো হৈ আছে Special category states. Yes, special category states. So, কি freebies দি আছে? Freebies লগত connection to ক'ত ইয়াত দিছে আপুনি? কি freebies আছে ইয়াত? যোজনা কেইটা লিখিব লাগিছিলে কোনটো যোজনাৰ কথা কৈছে? তেনেকুৱা বিহাৰত যেনেকুৱা নেকি মানে খুব সাবসিডাইজ ৰেট য'ত সিহঁতে গুডছ এণ্ড আইটেমছ বিলাক পায় কি যেনেকুৱা নেকি চাউলে হওক সেইটোতো অল অভাৰ ইণ্ডিয়াই পায় আমাৰ যেনেকৈ আপুনি ইয়াত PDS স্কিমটোৰ কথা দিব পাৰিছিলেহেঁতেন হেল্পছ ইকনমিক ছাইডতে আপুনি যদি চায় তেতিয়া আপুনি যদি চায় যে ইট হেল্পছ টু ফৰ বেটাৰ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট মানে বেটাৰ ইন ছেফগাৰ্ডিং দ্য নিউট্ৰিশ্যন অফ পিপল অ'কে নিউট্ৰিশ্যনে কি কৰিব বেটাৰ হেল্থ দিব বেটাৰ হেল্থ হ'লে কি হ'ব ইনক্ৰিজেছ প্ৰডাক্টিভিটি বুজি পাইছে এৰো দি পেলাই এইকেইটা কথা লিখিব পাৰেনে আপুনি উইদাউট ইউজিং মাছ ৱৰ্ডছ পাৰেনে নোৱাৰে পাৰেতো মানে সেই মানে সেই লিখাটো না মানে গম নাপাওঁ মানে লাইক কেতিয়াও মানে ফাৰ্ষ্ট টাইম আপুনি যেতিয়া কৈছে ন ফ্ল'ট চাৰ্ট ইউজ কৰি লিখিব পাৰি চ' আজিলৈকে তেনেকুৱা আনচাৰ মানে লিখি পোৱা নাই সেইটো কাৰণে মোৰ খেলি মেলি হৈ গ'ল একো নাই সেইকাৰণে এভৰিডে লিখিব লাগে নাও ইউ আৰ কুৱেশ্যনিং ন যে কেনেকৈ পাৰোঁ ইউ হেভ একচুৱেলি মানে ডান ইট এণ্ড আইডেণ্টিফাইড যে এইকেইটা মোৰ প্ৰব্লেম হৈছে ইফ ইউ ডু নট ডু ইট মই আগতেও আপোনাক সেইটো কথাত এপ্ৰিচিয়েট কৰিছোঁ যে আপুনি লিখিছে লিখাৰ কাৰণে আপোনাৰ মানে কুৱেশ্যনছবিলাক প্ৰব্লেমছবিলাক আৰাইজ হৈছে ডাউটছ আৰাইজ হৈছে মানুহেতো হেৰিত থাকে ইমেজিনেশ্যনত থাকে যে লিখি দিম পৰীক্ষাত গৈ ফাইনেলি when they do not clear they identify their mistakes now we have many people in the same group who have written mains তাৰ আগৰবাৰ ইণ্টাৰভিউলৈকে গৈছে এতিয়া they have realized they have joined the answer writing course মানে সেই ফ্ল'ট চাৰ্ট নিদিয়াৰ কাৰণে এইবিলাকতে খেলি মানে ইজি নকৰে নিজৰ প্ৰচেছটো আইডেণ্টিফাই নকৰে আৰু এইটো এনচাৰ ৰাইটিংটো কৰিলে আপুনি গম পাব আপোনাৰ সেই বস্তুটো স্কিলটো আহিব হাউ ইউজিং লেছাৰ নাম্বাৰ অফ ৱৰ্ডছ প্ৰিচাইজলি যিকেইটা ৱৰ্ডছ লাগে আপোনাৰ সেইকেইটাহে ব্যৱহাৰ কৰি পেলাই আপুনি এনচাৰটো লিখিব অ'কে এতিয়া যেনেকৈ এইটো টোটেলি আপোনাৰ এইটো আপলিফ্টমেণ্টটো এটা কি কৈ আছে মেক্স ন' চেন্স right and he makes no sense type of phrases or sentences আমি answerত লিখি একো লাভ নাই that will not bring us marks okay বুজি পাইছেনে ইকনমিকেল ইছ্যুজ এতিয়া আপুনি নেক্সট প্ৰথমতে আচলতে আপুনি ইছ্যুজবিলাকৰ কথা কৈ ল'ব লাগিছিলে ঠিক আছে প্ৰথমতে ইছ্যুজখিনি কথা যে ইকনমিক এণ্ড পলিটিকেল ইমপ্লিকেশ্যনছ অফ ফ্ৰীবিজ কলন দি পেলাই এইকেইটা দিব পাৰে তাৰপিছত আপুনি হাউ এভাৰ মানে however freebies in certain senses when it is done in a welfareistic manner as India is a developing country and a welfare state as defined by DPSP very short precise or apni likhi dibo pare ekita bostu so it has certain economic benefits enai koi
কেনেকৈ যিকেইটা কথা ক'লে Hmm. সেইকেইটা কথা লিখিব লাগে আৰু ইয়াত আপুনি কি দিছে প্ৰভিজন অফ ফ্ৰী পাৱাৰ ৱাটাৰ ডিষ্ট্ৰেক্টছ আউটলেজ অফ এনভাইৰমেণ্টেল এণ্ড ছাষ্টেইনেবল গ্ৰ'থ ইয়াত আপুনি দিব পাৰে চিম্পলি যে ফ্ৰী পাৱাৰ আৰু ৱাটাৰ দিয়াৰ কাৰণে কি হৈছে এক্সেছ ইউজ অফ Groundwater and য়েছ ডিপ্লিশ্যন অফ গ্ৰাউণ্ড ৱাটাৰ ইণ্ডিয়া ফাৰ্ষ্ট হয় গ্ৰাউণ্ড ৱাটাৰ ইউছেজৰ ক্ষেত্ৰত Yes. ৱৰ্ল্ডৰ ভিতৰত ৰেপিড ডিপ্লিশ্যন অফ গ্ৰাউণ্ড ৱাটাৰ তাৰপিছত কি হৈছে Excessive use of fertilizer হৈছে. excessive use of fertilizer and also salination of soils Yes, হয়নে salination, yes. so arrow mark দি পেলাই এনেকৈ লিখি দিব পাৰে নহয় আপুনি rather than distracts outlays from environmental and sustainable growth বুজি পাইছে চেম বস্তুটোৱে আপুনি এটা মোৰ প্ৰিচাইজ ৱেত আপুনি প্ৰেজেণ্ট কৰিব পাৰে তাৰপিছত ইকনমিক বাৰ্ডেনৰ কথা অফক'ৰ্ছ যেতিয়া আপুনি যেনেকৈ লোন ৱেইভাৰ দি দিয়ে আপুনি যদি ফ্ৰীকে উইদাউট ক্ৰিয়েটিং এনি ভেলিউ যদি পইচা ডিষ্ট্ৰিবিউশ্যন কৰি দিয়ে হোৱাট উইল ইট লিড টু ইনফ্লেশ্যনেৰী ট্ৰেণ্ডছ আকৌ সেইটো ৰেক্টিফাই কৰিবলৈ মনিটাৰী পলিচিত বহিব লাগিব কিবা কিবি কৰিব লাগিব rather than doing that ষ্ট্ৰাকচাৰটোৱে ভুল নকৰক হয়নে Subsidies leak to relatively well-off section of societies. Bounties to well-off যিটো economic survey by 2016. গম পাইছো এই চেণ্টেন্স ষ্ট্ৰাকচাৰিংটো অকণমান বেটাৰ হ'ব পাৰিলেহেঁতেন এইটো চেণ্টেন্সটো এনেকুৱা হৈছে যে ছাবচিডিজ অলৱেজ লিক টু ৰিলেটিভলি ৱেল অফ ছ'চাইটিজ নট অলৱেজ ন চামটাইমছ বুলি লিখিব Okay. চামটাইমছ subsidies go to the well-off section. ইয়াত ৰিলেটিভলিটো কাটি দিব পাৰে হয়নে চইচ অফ ৱৰ্ডছ আপুনি যেতিয়াই কমাই কমাই গৈ থাকিব কোনটো ৱৰ্ড আপুনি এভইড কৰিলে কম ৱৰ্ডছত আপুনি এক্সপ্লেইন কৰিব পাৰিব ৰাইজিং ডেট টু GDP ৰেচিঅ' অ'কে ইয়াতো আপুনি এৰো দি পেলাই কেনেকৈ হয় কৈ দিব পাৰে জাষ্ট পইণ্টাৰ্ছ গম পাইছেনে বিকজ ইউ হেভ টু বি জুডিচিয়াছ যে 10 মাৰ্কৰ কুৱেশ্যন হয় আপুনি বেছিকৈ লিখি থাকিব নোৱাৰে বাট এট দ্য ছেইম টাইম ইয়ৰ আৰ্গুমেণ্টছ শুড বি চাউণ্ড এনাফ পলিটিকেল ইছ্যুজ against free and fair mode of election বেগ হোৱা নাই এইটো মানে সেই পইণ্টটো মই ইয়াত কেনেকৈ লিখিছিলোঁ যে ইনফ্লুৱেঞ্চেছ দ্য ভোটাৰ্ছ এণ্ড ভোটাৰ ইনফ্লুৱেঞ্চিংটোতো কামেই হয় পলিটিকেল পাৰ্টিৰ সেইটো influences the voters and disturbs the mode of election like free and fair mode আপুনি of election. ক'ব লাগিছিলে যে ভোটাৰ্ছৰ মানে বিহেভিয়াৰটো কেনেকুৱা হ'ব লাগে ইট শুড বি জাজড অন হোৱাট হাউ দ্য ইকনমি পাৰফৰ্মছ অভাৰঅল মানে অপৰচুনিটিজ কি কি ক্ৰিয়েট হ'ব হয়নে rather than of মানে ইমিডিয়েট বেনিফিটছ ইমিডিয়েট গ্ৰেটিফিকেশ্যন যে এইটো পাৰ্টিক ভোট দিম 1200 টকা ঘৰত আহিব হয়নে এট দ্য ছেইম টাইম যদি আমি ষ্ট্ৰাকচাৰেল কথা কওঁ যে ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ডেভেলপ হ'ব গুড স্কুলছ গুড হেল্থ হয়নে গুড তেতিয়া আউট অফ পকেট এক্সপেণ্ডিচাৰটো কম হ'ব মানুহৰ হয়নে আৰু ইট উইল বি ইকুৱেল লেভেল প্লেইং ফিল্ড তেনেকুৱা সেইটো কথা হ'ল এতিয়াচোন দিল্লীত যেনেকুৱা নেকি ফ্ৰী এডুকেশ্যন দি আছে দেন সেইটোতো সেনেকুৱা ফ্ৰী বিজ টাইপ হৈ যায় ন' ডেট ইজ ফ্ৰীবিজৰ ডিফাৰেঞ্চ আছে এতিয়া হেল্থ আৰু এডুকেশ্যনটো ইজ ফাণ্ডামেণ্টেল ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ ৱেলফেয়াৰিষ্টিক যিটো নোশ্যন হয় আমাৰ DPSPত যিটো লিখা আছে আমি যদি এডুকেশ্যনটোত আমাৰ টেক্সৰ যিটো মানে কালেকশ্যনৰ যিটো ৰেভিনিউ যিটো স্পেণ্ড নকৰোঁ আমি এটা পইণ্ট অফ টাইমত এই বেমাৰী পপুলেশ্যন এটা গ্ৰ' কৰি আছোঁ হিউমেন ৰিচোৰ্চটো আমি ভালদৰে চোৱা নাই হয়নে যদি বেমাৰী হয় এটা সময়ত প্ৰডাকশ্যনো কৰিব নোৱাৰে বেছি ভালকৈ লেবাৰ দিব নোৱাৰে কাম কৰিব নোৱাৰিব হয়নে নহয় আৰু অলছ' উই আৰ নট টেকিং কেয়াৰ অফ দ্য ডাউন ট্ৰুডেন প্ৰাইভেট হস্পিটেলছত সেইসকলে যাব যাৰ ওচৰত পইচা আছে বা যদি পইচা নাই তেনেহ'লে উই আৰ লিভিং দ'জ পিপল টু ডাই Government's role is to facilitate. So there lies the difference between freebies and public welfare schemes. Yes.
ৱেলফেয়াৰিষ্টিক হ'ব লাগে বস্তুটো এনেই মন গৈছে just for the sake of influencing and getting votes পলিটিকেল ইনফ্লুৱেঞ্চৰ কাৰণে আৰু গেটিং ভোটছৰ কাৰণে যদি আমি ফ্ৰীবিজ কৰি দিওঁ কৈ দিওঁ আৰু মানুহে বিশ্বাস কৰি লয় বিকজ আৱাৰ ভোটাৰ্ছ আৰ 83% আৰ নট এডুকেটেড ৱেল ক্ৰিটিকেলি ভাবিব নোৱাৰে হয়নে তেওঁলোকেতো ইনফ্লেশ্যন বুজি নাপায় যে এইটোৰ পৰা এটিন গৈ পিনে ইনফ্লেশ্যন হ'ব সেইটোতো বুজি নাপায় হয়নে দে চি দ্য ইমিডিয়েট বেনিফিট যে য়েছ 2000 ৰুপিজ দি আছে আমাক কিনো বেয়া আৰু যোৱাবাৰৰ চৰকাৰেনো কি দিলে আমাক মানে লাইক দেট আৰু regardless of which political party is promising those things it is equally applicable to all so সেইখিনি বস্তু আপোনাক সুধিছে political implication is a voting trend behavior-টো আমি যে বেয়া কৰিছো হয়নে as facilitator as leaders as political parties they should educate যিটো আমাৰ ফ্ৰীডম ষ্ট্ৰাগলতো যেতিয়া কংগ্ৰেছ প্ৰথম বনিছিলে মানে মডাৰেটসকলে এই লেজিছলেচাৰটো ক্ৰিটিচাইজ মানে সেই তাত গৈ পেলাই বিলছবিলাক ক্ৰিটিচাইজ কৰিছিলে হেৰি কৰিছিলে চ' দ্য পিপল এট লাৰ্জ ইণ্ডিয়ানছ দে গেট এডুকেটেড দে ন' হাউ টু থিংক হয়নে চ' উই এজ পলিটিকেল যদি আমি চিনাৰিঅ'টো ভাল কৰিবলৈ হয় উই মাষ্ট let in ideas that are good for the overall society ঠিক আছে ইয়াত আপুনি মন কৰিব আপুনি পলিটিকেল এংগেলত কি কথা ক'লে এইটো ফ্ৰী এণ্ড ফেয়াৰ মোড অফ ইলেকশ্যনতকৈ ভোটিং বিহেভিয়াৰটো যদি বেয়া কৰে এই বস্তুটোৱে হয়নে ভোটিং বিহেভিয়াৰৰ কথা ক'ব লাগিছিলে ইৰোড আইডিঅলজিকেল ফ্ৰেমৱৰ্ক এইটো মানে কি তাৰমানে যেনেকুৱা নেকি কি ছাপ'জ হা এক্সাম্পল কোনোবা এটা পলিটিকেল পাৰ্টি লাইক ভাল কাম কৰিছে অ'কে বাট সিহঁতে যদি ফ্ৰী বিজ দিয়া ষ্টাৰ্ট কৰি দিয়ে তেতিয়া সিহঁতৰ সেই মেনিফেষ্টত যেনেকুৱা নেকি লাইক উই উইল ডেভেলপ ইণ্ডিয়া এনেকুৱা ইকনমিটো আমি বঢ়াম বাট you have used the word ideological আইডিঅলজিকেল ইন দ্য চেন্স মই এইটো মিন কৰিছোঁ যেনেকুৱা নেকি কোনোবা এটা পাৰ্টি ছাপ'জ আইডিঅলজিকেল চেন্সটো আছিলে যে আমি ইকনমিক ডেভেলপ কৰিম পিপলক এডুকেশ্যন দিম ideology itself you have to know what the term stands for ideology কেনেকুৱা ধৰণৰ আছে communism ideology communalism ism যিমানবোৰ আছে না সব সেইবিলাক আইডিঅলজিত পৰে ঠিক আছে you are talking about that আপুনি মোক এক্সপ্লেইন কৰোঁতে আপুনি কিবা এটা বেলেগ কৈছে but again whatever you are explaining that does not fall in মানে ideology বুলিলে আমি যি বুজো ঠিক আছে nationalism is the ideology is an ideology গম পাইছেনে so সেই ism বিলাক যিমান আছে feminism এইবিলাক সব ideology হয় so এই ideological ইৰোশ্যনৰ যিটো আপুনি কথা ক'লে ফ্ৰেমৱৰ্কৰ ইৰোশ্যনৰ এই বস্তুটো আপুনি হাউ উইল ইউ এক্সপ্লেইন এইটোৰ পৰা ছেল্ফ এক্সপ্লেনেটৰীটোতো হোৱা নাই মই ইয়াত লিখোঁতে মই লিখিছিলোঁ যে আণ্ডাৰমাইনিং পাৰ্টি প্লেটফৰ্ম তাৰপিছত মই দিছিলোঁ যে ফ্ৰী বিজ কেন ইৰোড দি আইডিঅলজিকেল ফ্ৰেমৱৰ্ক এণ্টায়াৰ থিং ইজ নট এক্সপ্লেনেটৰী তাত লিখাখিনিও যিটো আপুনি ড্ৰাফ্টতো লিখিছিলে সেইখিনিও এক্সপ্লেনেটৰী হোৱা নাই মানে ভাল চেন্স বনা নাই মানে বুজি পাইছে গম পাইছেনে নেক্সট আপুনি লিখিছে পাৰ্টিজ লুজ ট্ৰাষ্ট অফ পাব্লিক এজ দে এংগেজ ইন ফিজিকেল ৰেচ এইটো আপুনি এনেকৈ ক'ব পাৰে যে পলিটিকেল পাৰ্টিজ এটা ৰেচত গুচি যায় উইচ ৰেচ ইজ ডিৰেগটৰী টু দ্য পলিটিকেল এটমছফিয়াৰ সেই ফিজিকেল ৰেচটো কাৰণ কি এইটো এক্সচেকাৰৰ বাৰ্ডেন হ'ব ইনফ্লেশ্যনেৰী বাৰ্ডেন হ'ব হয়নে এটা সময়ত গৈ পেলাই এইটো মানে আমাৰ নেশ্যনৰ কাৰণে বেয়া হ'ব গোটেই কাণ্ট্ৰিৰ পলিটিকেল এটমছফিয়াৰটোৰ কাৰণে বেয়া হ'ব বুজি পাইছে সেইটো পলিটিকেল এংগেলত কথা পাতিলে আপুনি ভোটাৰ্ছ বিহেভিয়ৰৰ কথা পাতিলে আপুনি গম পাইছেনে আপোনাৰ এনচাৰটোত হাফ বেকড হৈছে আপোনাৰ আৰ্গুমেণ্টছবিলাক হাফ বেকড হৈছে
সেইকাৰণে আপুনি ইয়াত মাৰ্কছ পাবলৈ দিগদাৰী হ'ব এটাতো আপুনি ষ্ট্ৰাকচাৰিঙত প্ৰব্লেম হ'ল ইকনমিক পলিটিকেল বা why it is good বা why it is beneficial sometimes if we look from a certain angle it is and how it creates challenges in the political and economic arena of the nation right এটা বুজি পাইছে yes ma'am so lastত আপুনি this a political party should take fiscal responsibility and make clear distinction between public welfare and freebies again এইটো এটা line বিৰাট দীঘল লিখিছে আপুনি which I always tell you people যে sentences বিলাক short হ'ব লাগিব otherwise লাষ্টলে কি লিখিছিলে আপোনাৰ প্ৰথম দখৰৰ কথাখিনি পাহৰা যায় বুজি পাইছেনে yes ma'am so always write shorter sentences be clear and crisp কি কথা কৈ আছে make a clear distinction between public welfare and freebies to avoid misuse of public funds in short-term electoral gains. ইয়াত আপুনি কি কৰিব লাগিছিলে জানেনে আপোনাৰ গোটেই আৰ্গুমেণ্টছখিনি বেছ হ'ব লাগিছিলে ইকনমিক আৰু পলিটিকেল ইছ্যুজবিলাক যিবিলাক ফ্ৰীবিজে লৈ আহে আল্টিমেটলি চ' আপোনাৰ কনক্লুশ্যনটো সেইটোৰ ওপৰত হ'ব লাগিছিলে yes there are instances of economic and political degradation which come from freebies which are promised by political parties. In that sense, political parties can adopt better measures or ECI কথা ক'ব পাৰে এটা body হয় who can you know who can suggest the political parties or bring up some kind of recommendation which political parties must adhere to, keeping in mind that we safeguard our economic and political sphere of our country. okay তাৰমানে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কথাটো মানে লিখিব ক'ব পাৰে it is a body which regulates political parties no yes ma'am so এনেকুৱা জিটি কথা কৈ দিব আৰু ফাইনেলি এদিন গভৰ্ণমেণ্টত আহি পেলাইও যদি এনেকুৱা ধৰণৰ মেজাৰ্ছ লয় will it be good for the society at large eventually though short termত কিছুমানৰ কাৰণে এইটো ভাল লাগিব পাৰে তো তাৰমানে ইয়াত মানে মই মানে ফ্ৰেমিং ইন দ্য চেন্স এই ইন্ট্ৰডাকশ্যনটো দিবই নালাগিছিলে ইন্ট্ৰডাকশ্যনটো আগেন মই যিটো কথা কৈ আছো যে কুৱেশ্যনটো সুধিছে কি আণ্ডাৰষ্টেণ্ড কুৱেশ্যনটো সোধাৰ লগত কনটেক্সটো মিলাই পেলাই আপুনি পাতনি মেলিব মানে কি ক'বলৈ গৈ আছে okay It is not only about freebies, it is about the economic and political implications of freebies in the country. Right? Now, all up clear hoise na eta? yes ma'am clear is So, in 10 marker question, you do not have much time. You have to use phrases and is a arrow bilak. Otherwise, you will not be able to complete the paper. okay ma'am বুজি পাইছো ঠিক আছে? So 10 marks কাৰণে again আপোনাৰ handwriting wise মই আপোনাক কৈছো আপোনাৰ problem নাই the other trick that I had given you yes ma'am you can এই বস্তুটো আপুনি মেইনটেইন কৰিলে এটা আপোনাৰ ঠিকে আছে 2 পেজ লিখিব পাৰি আপুনি এনাফ গ্যাপ দিছে দুটা সেন্টেন্সৰ মাজত থেপাথেপিকে লিখা নাই সো সেইখিনি বস্তু ঠিকে আছে বাট ষ্ট্ৰাকচাৰিঙত প্ৰবলেম এতিয়াও আছে we have to মেম হেইটো মানে এইটো সবে যে কয় ফ্লো চাৰ্ট এড কৰিবলৈ ফ্লো চাৰ্ট মোৰ সেই বস্তুটোৰ প্ৰবলেমটো আছে এড কৰো মানে কেনেকৈ এড কৰো মই মানে সেইটো কথা বুজি নাপাওঁ এই বস্তুটো লিখিলো তাৰপিছত কেনেকৈ ধুনীয়াকৈ মিলাই যাম ধুনীয়াকৈ যে ষ্ট্ৰাকচাৰিং কৰি যায় মোৰ সেইটো বস্তুৰ প্ৰবলেমটো হৈছে সেইকাৰণে মই এনেকুৱা পইণ্টছ ৱাইজ লিখি দিওঁ মই আপুনি এইটো এগেইন কামছ উইথ প্ৰেক্টিচ জাষ্ট বিকজ মানুহবিলাক ক্ৰিটিকেল নহয় হা আমাৰ এক্সপিৰিয়েঞ্চ বিলাকো বহুত ক্ৰিটিকেল নহয় জাষ্ট লাইক দ্য ভোটাৰ্ছ কৈছে কোনোবাই ফ্লো চাৰ্ট সোমাব লাগে কাৰণে সোমাই দিছে এতিয়া যা এটা ফ্লো চাৰ্টটো সোমাব নোৱাৰো ৰেলেভেন্সত যদি ফ্লো চাৰ্টটো আপুনি ইউজ নকৰে আপুনি কেনেকৈ মাৰ্ক পাব বা ৰেলেভেন্সত আপুনি ৰাইট ৱেত যদি ফ্লো চাৰ্টটো আপোনাৰ কম ৱৰ্ডছত ধুনীয়াকৈ এক্সপ্লেইন কৰিবলৈ ইউজ কৰিছে দেন ইউ উইন ইউ স্নেচ এৱে মাৰ্কছ
Yes. ৰাইট Yes. চ' ইয়াত আপুনি ধুনীয়াকৈ ফ্ল' চাৰ্ট ইউজ কৰিব পাৰে বুজি পাইছেনে আৰু লাষ্টৰ কনক্লুশ্যনটো মই দেখিছোঁ যিমানেই মোক এনচাৰ্ছ পঠাইছে এতিয়ালৈকে 99.9%ৰ কনক্লুশ্যনৰ প্ৰব্লেম আছে দে জাষ্ট গিভ আ কনক্লুশ্যন ফৰ দ্য চেক অফ ইট there is no reason behind why they gave the conclusion. So structuring to বহুতৰে problem থাকে and conclusion to problem থাকে. Conclusion টোৱে আপোনাক judge কৰে মানে. কিমানখিনি বুজি পাইছো কিমান বুজি পাইছে, what kind of a person you are, কিমান problem to solve কৰিবলৈ আপুনি পাৰিছে. Okay. Understood? Yes, ma'am. কিমান আপুনি problem solver হয়. How good a decision maker হয়. কিমান forward দূৰলৈকে আপুনি ভাবিব পাৰে. All those things are মানুহে কনক্লুশ্যনটো মই কনক্লুশ্যনটো বিকজ আই হেভ এন এক্সপিৰিয়েঞ্চ ইভেলুৱেটৰ আই হেভ বিন ইভেলুৱেটিং পেপাৰ্ছ চিন্স আই গেভ মাই মেইনছ মই 2016ৰ মই নটিফিকেশ্যনৰ এক্সামটো ক্লিয়াৰ কৰিছোঁ ন তেতিয়াৰ মোৰ কলিগছৰ আফৰিন হুছেইন বুবুল বৈশ্য তাৰপিছত বিভাস পাঠক অল দিজ ACS অফিচাৰ্ছ কুইন গগৈ চবৰে মই এনচাৰ্ছ ইভেলুৱেট কৰিছোঁ when I was actually myself sitting for mains. আপোনাৰ মেইনছত কিমান টাইম লাগিছিলে মেইনছৰ আগত লাইক বস্তুখিনি মেইনছৰ আগততো 3 মান্থছে থাকে মই এনচাৰ ৰাইটিং ডে 1ৰ পৰা কৰিছোঁ ডে 1 বিকজ মই পূৰা গম পাই গৈছিলোঁ হা তেতিয়াৰ সময়ত মই কিছুমান ছিনিয়ৰ্ছৰ মানে RTI কৰা পেপাৰ্ছো মই পাইছিলোঁ চ' I went through those papers and I realized এওঁলোকৰটোতো মেইনছৰ এনচাৰ ৰাইটিঙতে প্ৰব্লেম আছে এই চান্সটো যিদিনাখনি মই মানে তেতিয়া মই হেৰি ফাৰ্ষ্ট টাইম মোৰ প্ৰিলিমছ ক্লিয়াৰ হোৱা নাছিলে চ' নেক্সট টাইম তেতিয়া সেইটো সময়ৰ কথা মই কৈ আছোঁ চ' দ্য মোমেণ্ট আই ৰিয়েলাইজ যে এওঁলোকৰতো এনচাৰ ৰাইটিঙতে প্ৰব্লেম হৈ আছে সেইকাৰণে ইণ্টাৰভিউ কল অহা নাই বা মিনছ ফাইনেল এক্সামটো ক্লিয়াৰ হোৱা নাই চ' আই মেড আপ মাই মাইণ্ড যে এইটোৱে চবতকৈ ডাঙৰ হাথিয়াৰ হয় মেইনছ মানে আনচাৰ ৰাইটিংটোৱে কাৰণ কি এইবাৰো মানে বহুতে কৈছে আৰু লাষ্টলৈকে লাইক A to Z প্ৰতিটো কুৱেশ্যন কৰিছে কিন্তু তথাপিও চিলেকশ্যন নহ'লে মেইনছ এতিয়া গম পাইছেনে এনেকুৱা এটা এনচাৰ লিখি আহিলে মানে আপোনাৰো কেতিয়াও নাপাওঁ দিগদাৰ হ'ব কেতিয়াও নাপাওঁ ছেইম পিপল ডোণ্ট ৰিয়েলাইজ মোক কয় যে এই বহুত এনচাৰ ৰাইটিং কৰিলোঁ একো লাভ নাই ইউ আৰ ডুইং ইট ইন দ্য ৰং ৱে এনচাৰ ৰাইটিং কৰিলেই নহ'ব ন এক্সাৰচাইজটো কৰিলেই নহ'ব ইউ মাষ্ট লাৰ্ণ ফ্ৰম ইট ক'ত শুধৰাব আপুনি ক'ত ঠিক কৰিব ক'ত প্ৰব্লেমটো আছে আইডেণ্টিফাইটো কৰিব লাগিব জাষ্ট ফৰ দ্য চেক অফ ইট লিখিলে টাইম বাউণ্ড লিখিলে নহ'ব ইউ হেভ টু আইডেণ্টিফাই ৱেৰ দ্য প্ৰব্লেম লাইজ ৱেৰ ইয়ৰ মিষ্টেকছ আৰ চ' মই ডে 1ৰ পৰা প্ৰিপেৰেশ্যন কৰাৰ ডে 1ৰ পৰা এনচাৰ ৰাইটিঙত মই হেৰি কৰিছিলোঁ আৰু বিং আ মেথছ গ্ৰেজুৱেট মইতো বেছিকৈ লাইফত মানে এনচাৰ্ছ লিখাই নাই সেই 10th লিখিছিলোঁ তাৰপিছততো ছায়েন্সততো লিখিবই নালাগে ন আমি ডিডাকশ্যনে কৰিব লাগে উলিয়াই চ' মোৰ প্ৰব্লেমটো আছিলে যে মই ফাষ্টো নহয় মোৰ হেণ্ড ৰাইটিং মোৰ লিখাৰ মানে অভ্যাসো নাই চ' আই হেভ টু মেক ইট আ পইণ্ট যে মই ফাষ্ট হ'বই লাগিব এনচাৰ মানে হেণ্ড ৰাইটিংটো আৰু লাষ্টৰলৈকে মোৰ হেণ্ড ৰাইটিং ভাল হ'ব লাগিব ৰাইট ফ্ৰম ডে 1 আই ষ্টাৰ্টেড প্ৰেক্টিচিং এনচাৰ্ছ আৰু তেতিয়া মানে ইভেলুৱেট কৰিবলৈ মই দৌৰি থাকোঁ মোৰ দাদাৰ পিছফালে দাদাই ইভেলুৱেট কৰি দেচোন সি উড মানে অ'কে কৰি দিব কেতিয়াবা কৰি নিদিয়ে চ' আই হেভ ৰিয়েলাইজ যে দিছ ইজ এ মেজৰ প্ৰব্লেম দেট এভৰি ওৱান ফেচেছ অঁ মানে দাদাই কৰি দিছিলে কেতিয়াবা বাট মই নিজেও কৰিছিলোঁ আৰু মই লোকৰো কৰিছিলোঁ নহয় লগতে চ' আই গট দ্য আইডিয়া যে মানে ক'ত ষ্ট্ৰাকচাৰিংটো প্ৰব্লেম হয় আৰু মই ক্ৰিটিকেল ৰিজনিঙৰ কিতাপ ক্ৰিটিকেল থিংকিঙৰ বহুতকেইখন কিতাপ পঢ়িলোঁ কিতাপ পঢ়াৰ পিছত মোৰ এইটো বহুত ভালকৈ ক্লিয়াৰ হৈ গ'ল মানুহৰ ৰিজনেবল নহয় মানুহে ৰেচনেল নহয় মানুহে এনচাৰটো লিখোঁতে গম পাইছেনে ৰেচনেলিটি গম পায় ন আপুনি যিকোনো এটা কাম কৰোঁতে ইউ হেভ ৰিজনছ ইউ কুৱেশ্যন এণ্ড দেন ইউ কাম টু আ চলিউশ্যন সেই বস্তুখিনি মিচিং হৈ থাকে আই ৰেড গুড বুকছ অফ ক্ৰিটিকেল ৰিজনিং ফ্ৰম অক্সফৰ্ডৰ ক্ৰিটিকেল ৰিজনিঙৰ যিটো কোৰ্চ আছে তাৰ কিতাপ কিছুমান পঢ়িলোঁ মই and I realized civil services examination is about critical thinking, critical reasoning, which people don't realize.
মানুহে পঢ়ি থাকাৰ কথাটোৱে ভাবে, কনজিউম কৰি থাকাৰ কথাটোৱে ভাবে। Knowledge is not the problem here. It is about presenting your knowledge, using your knowledge, যে কোনটো কুৱেশ্যন সুধিছে তাৰ লগত ৰেলেভেঞ্চত আপুনি আপোনাৰ যিখিনি নলেজ আছিলে পালে এতিয়ালৈকে আছে সেইখিনি আপুনি প্ৰেজেণ্ট কৰিছে ইন দ্য ষ্টিপুলেটেড টাইম। বুজি পাইছেনে? চ' ক্ৰিটিকেল থিংকিং এপ্লাই কৰক, কুৱেশ্যনটো ভালকৈ বুজক, ৰিজনেবল কৰক আপোনাৰ এনচাৰ্ছবিলাকৰ প্ৰত্যেকটো আৰ্গুমেণ্ট, আৰু কনক্লুশ্যন শুড ফ'ল' ফ্ৰম হোৱাট ইউ হেভ ৰিটেন, হোৱাট দ্য কুৱেশ্যন ইজ। গম পাইছেনে? Yes. And then it will come eventually, and the good thing is apni everyday answer likhi ase, everyday you are learning. Moi everyday feedback di asu apnak মানে মোৰ এনেকুৱা হৈছে সবেইতো লিখি আছে, সবেইতো একে কষ্ট কৰি আছে, বাট সিহঁততকে এনেকুৱা কি এক্সট্ৰাঅৰ্ডিনাৰী কৰো যিটো নেকি এক্সেল হৈ যাম। এতিয়া আপুনি যদি চাইছে বেলেগ বিলাকো ইভ্যালুৱেশ্যন, সবে কিছুমান মেজৰ ষ্ট্ৰাকচাৰেল মিষ্টেকছ কৰি আছে। গম পাইছেনে? এই আপুনি যেনেকৈ কৰিলে ইন্ট্ৰডাকশ্যনটো আপুনি যেনেকৈ দিব লাগে নিদিলে, যিটো ওপৰত আপোনাৰ কুৱেশ্যনটো সুধিছে সেইটোৰ আগেইনষ্টত আপুনি বস্তুবিলাক নবনালে, চাব হেডিংছবিলাক নবনালে, মানে আৰু কনক্লুশ্যনটো আপোনাৰ কিবা এটা কৰি দিলে যিটো আপোনাৰ দিব মন গৈছে কিন্তু যিটো ৰেলেভেঞ্চত কম আছে ধৰি লওক। চ' সেই বস্তুটো আপুনি যেতিয়া ঠিক কৰিব নহয়, এইখিনিতে বেছিভাগৰ প্ৰব্লেম থাকে। তেতিয়াহ'লে মানে এতিয়া ইন্ট্ৰডাকশ্যনটো কোনবিলাক জাগাত মানে ডিফাইন কৰোঁ, মানে কৰিব লগা হৈ যায়? ডিফাইন তেতিয়া কৰিব যেতিয়া আজিউম কৰা নহয় আপুনি ডিফিনিশ্যন, আপোনাক ভাবিছে হোৱাট ইট ইজ বুলি সুধিছে, আৰু বা আপোনাৰ 20 মাৰ্কৰ কুৱেশ্যন এটা হয়, তেতিয়া কৰিব পাৰি। তেতিয়া আপোনাৰ সময় থাকিব অলপ, ৰাইট? আগেইন ইট উইল ডিপেণ্ড। চ' মাইণ্ডফুলনেছ এণ্ড প্ৰেজেঞ্চ অফ মাইণ্ড, কি কোনটো প্ৰব্লেম ছল্ভ কৰি আছে, কিমান মাৰ্কছ আছে আপোনাৰ, কি কি কথা সুধিছে আপোনাৰ, কি এজাম্পশ্যন কুৱেশ্যনটোত অলৰেডি লোৱা হৈছে। ইয়াত অলৰেডি লোৱা হৈছে এজাম্পশ্যন যে আপুনি ফ্ৰীবিজ মানে কি জানে। ইউ ডোণ্ট হেভ টু আগেইন ডিফাইন ইট, ইউ হেভ টু পুট দ্য কনটেক্সট অফ হাউ ফ্ৰীবিজ ইম্পেক্ট আৱাৰ social and political life or political arena of our country, right? বুজি পাইছে এতিয়া? Yes. ক্লিয়াৰ হৈছে? So I think within 1 month you will go a lot higher than this position because you are now in the identification area. প্ৰথম আইডেণ্টিফাই কৰিব লাগিব ক'ত ক'ত প্ৰব্লেমবিলাক আছে, and then you will escalate your মানে আপোনাৰ যিটো চিনত আপুনি আছে ৰেংকিংটো ওপৰত গৈ থাকিব আপোনাৰ। ঠিক আছে? এনি আদাৰ কুৱেশ্যন? হৈছে ডাউট ছল্ভ? ঠিক আছে, থেংক ইউ ছ' মাছ। চ' আশা কৰোঁ আপোনালোকে এই ছেশ্যনটোৰ পৰা বহুত শিকিবলৈ পালে, কেনেকৈ আমাৰ ইন্ট্ৰডাকশ্যনটো আমি কনটেক্সটো বিল্ড কৰিব লাগে, ষ্ট্ৰাকচাৰিঙত কেনেকুৱা ধৰণৰ প্ৰব্লেমছ হয়, ইছ্যুজ ফেচ কৰে, আৰু কনক্লুশ্যনটো মানুহে কেনেকৈ লিখিব লাগে আৰু নিলিখে, যাৰ ফলত তেওঁলোকে যিমান উচিত তেওঁলোকে মাৰ্কছ পাব লাগে সেই মাৰ্কছখিনি পোৱাত তেওঁলোকে কোনোবাখিনিত সফল নহয়। আৰু সেইকাৰণে এই যে এক মাৰ্কৰ কাৰণে যিটো প্ৰতিযোগিতা হয়, এই প্ৰত্যেকটো কুৱেশ্যনত যদি আপোনালোকে ধৰি লওক 1 মাৰ্কো বেছি পালে, ইভেঞ্চুৱেলি 20টা কুৱেশ্যনত আপোনালোকে 20 মাৰ্ক বেছি পাব, হয়নে? চ' এজন টপাৰ আৰু এজন যিজনে ক্লিয়াৰ নকৰিলে এই 20 মাৰ্কৰহে আচলতে অন্তৰ থাকে। চ' এভৰি ডে যেতিয়া আপোনালোকে এনচাৰ ৰাইটিং কৰিব, এভৰি ডে আপোনালোকে অলপ অলপকৈ নিজৰ ইম্প্ৰুভমেণ্টছবিলাক কৰিব পাৰিব। কিন্তু পৰীক্ষাৰ আগত এনচাৰ ৰাইটিং কৰিম, তাৰপিছত এই স্কিলটো একেদিনাই ডেভেলপ কৰিম বুলি যদি আপোনালোকে ভাবে, তেনেহ'লে প্ৰব্লেমেটিক হয়। এইটো নকওঁ যে যিসকলে একেবাৰে প্ৰেক্টিছ নকৰে তেনেকুৱা কোনো এজন প্ৰাৰ্থী ওলোৱা নাই, এক্সামিনেশ্যনটো ক্লিয়াৰ কৰা নাই, কিন্তু সদায় মন কৰিব দ'জ আৰ এক্সেপশ্যনছ। আমি সকলোৱে আজিৰ দিনত যিসকলে এনচাৰ ৰাইটিং প্ৰেক্টিছ কৰি আছে, ব্ৰেইনৰ প্ৰচেছিংটো ভাল কৰি আছে, দ'জ আৰ দ্য পিপল হু উইল ইভেঞ্চুৱেলি ছাকচিড। চ' আশা কৰোঁ আপোনালোকেও এনেদৰে এনচাৰ ৰাইটিং কৰি থাকিব, আৰু যদি এনচাৰ ৰাইটিং স্পেচিয়েল কৰ্চটো আমাৰ জইন কৰিব বিচাৰিছে, তেনেহ'লে আমাৰ অফিচিয়েল নাম্বাৰটোত আপোনালোকে কল কৰিব পাৰে আৰু আমাৰ স্পেচিয়েল এনচাৰ ৰাইটিং কৰ্চটো আপোনালোকে জইন কৰিব পাৰে। থেংক ইউ।